নমস্কাৰ প্ৰথমে মোৰ চেনেললৈ মাই লাভ চাৰ্টালৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এয়া পূৰা এতিয়া ৰেডি হ'বলৈ ওলাইছোঁ আজি যিহেতুকে সৰস্বতী পূজা আৰু কিমান সৰস্বতী আহিব আপোনালোককো মই দেখুৱাই দিম আজি ভিডিঅ'টোৰ যোগেদি আজি ক'ত কি যাওঁ তো ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এয়া পূৰা পূজাৰ মানে সামগ্ৰী যি যি পিন্ধিম আৰু সব ওলাই লৈছোঁ এয়া কাপোৰ আজি ব্লেক কালাৰ পিন্ধিম আৰু এয়া পূৰা মেকআপৰ বস্তুবিলাক সব ওলাই লৈছোঁ এতিয়া মই ৰেডি হ'ম আপোনালোককো দেখুৱাই থাকিম চাই থাকক ভিডিঅ'টো মেকআপ কৰি দিবা কোৱাচোন কি কৰি দিবা কাক মোক মেকআপ কৰি দিবা কোনটো দি আৰু এয়া মই সৰস্বতী পূজাৰ মানে মেকআপটো ষ্টাৰ্ট কৰিছোঁ আৰু এয়া লৈছোঁ মই ময়শ্চাৰাইজাৰ প্ৰথমতে তাৰপিছত মই লগাইছোঁ প্ৰাইমাৰ আৰু তাৰপিছত লগাইছোঁ এয়া ফাউণ্ডেশ্যন অকণমান আৰু তাৰপিছত এয়া অকণমান হাইলাইটাৰ তাৰপিছত এইখিনি লাগে আৰু আইচেডো অকণমান আৰু ফুটছুট কিবা কিবি এইখিনি কমপ্লিট কৰি মোৰ ওলাই মেলি হৈ গ'ল আৰু এয়া যাবলৈ ওলালোঁ পূজালৈ তো বলক আপোনালোকক লৈ যাওঁ মোৰ লগত আৰু কেনেকুৱা হৈছে মই গৈ কিনে তাতে ধুনীয়াকৈ দেখুৱাই আছোঁ মোৰ মানে লুকটো এতিয়া মই পূজাত কি কি কৰোঁ ক'ত যাওঁ কি কৰোঁ সকলোখিনি দেখুৱাই দিম বলক তেতিয়া এয়া চাওক মোৰ ফুল লুকটো সৰস্বতী পূজাৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু এয়া আমি আহিলোঁ স্কুলত তাইক দেখাই দি আছোঁ ধুনীয়াকৈ ধুনীয়া কাপোৰ পিন্ধিছে একদম সৰস্বতী হৈ আহিছে আৰু আজি মাজনী হয়নে আৰু এফালে আমাৰ পূজাৰ কাম চলি আছে পূৰা আৰু এতিয়া গাৰ্জেনবিলাকো আহি আছে ষ্টুডেণ্টবিলাক গাৰ্জেনবিলাক চব আহি আছে আৰু আমাৰ চেলিমিছো আহি পাইছে এতিয়া ধুনীয়া লগা হৈছে একদম বা মজা বঢ়িয়া লগা হৈছে ভাল লাগিছেনে আজি পূজা বুলি কেনেকুৱা ফিলিংছ বঢ়িয়া লাগছে চবকে মজা আৰু একদম কেনেকুৱা আপোনাৰ আজি ফিলিংছটো কওক পূজা বুলি ভাল লাগিছেনে ভাল লাগিছে নিজৰ স্কুলত আহিছো আৰু ভাল লাগিছে অঁ ফ্ৰেণ্ডজনী নাহিল আপোনাৰ কাপোৰযোৰ ডাঙৰ কাপোৰ নে সৰু কাপোৰ ধুনীয়া লাগিছে হাই কৈ দিয়া হাই হাই কৈ দিয়া হাই হাই কৈ দিয়া পিটিম কিন্তু আজিও আজি নহলে আমাৰ বাইদেউ কেইজনী এইবিলাক গোটেই মিছবিলাক আমাৰ বাইদেউ হাই বাইদেউ ঐ দেউ হাই দিয়ক আমাৰ লাহে লাহে গাৰ্জেনবোৰ পুৰা ভৰ্তি হৈ গৈছে চাওক চব আহিছে একদম ভাল লাগিছে কিন্তু পৰিৱেশটো ন চাহ খাই লওঁ এতিয়া আৰু
এইখন কলেজৰ পৰাই মই ডিগ্ৰী কমপ্লিট কৰিছিলোঁ, দমদমা কলেজ। আৰু ইয়াতে আহিলোঁ এবাৰ, যিহেতুকে স্কুলত টাইম দিব লাগে, আহিব নাপাওঁৱেই, চাহ হ'ব আহোঁতে সোমাই গ'লোঁ। আৰু যিখিনি সৰস্বতী পূজাত মই এনজয় কৰিলোঁ আপোনালোককো মই দেখুৱালোঁ ভিডিঅ'ৰ যোগেদি, যিহেতুকে আপোনালোকক মই ফেমিলি হিচাপে এতিয়া লৈছোঁ। আৰু আগলৈ আৰু বহুত ফেমিলি হওক মোৰ, আপোনালোকে সহায় কৰি যাওক, আগলৈ আৰু মই ভাল ভাল ভিডিঅ' দিব পাৰোঁ যাতে মাতে ভাঙি গ'ল মোৰ। আৰু এইখিনিয়ে, মই মানে বেমাৰ বেমাৰকৈ ঠিকেই নহওঁ, মানুহটো এতিয়া কিবাকৈ অকণমান ঠিক হৈছোঁ। আৰু এইখিনিয়ে ভিডিঅ', লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থ'ব। লাভ ইউ অল, বাই বাই।